শ্বপিং মলৰ বেগেজ কাউণ্টাৰত থৈ যায় নেকি আপোনাৰ বেগ? শ্বপিং মলৰ বেগেজ কাউণ্টাৰত কিমান সুৰক্ষিত আপোনাৰ বেগ? বেগেজ কাউণ্টাৰত বেগ থওঁতে সাৱধান। আপুনি এম বজাৰত বজাৰ কৰিবলৈ যায় নেকি? যদি যায় তেন্তে এতিয়াৰে পৰা সাৱধান হওক। এম বজাৰত বজাৰ কৰিবলৈ গৈ ধন হেৰুওৱাৰ অভিযোগ এগৰাকী ছাত্ৰীৰ। ঘটনাৰ স্থান বাইহাটা চাৰিআলি স্থিত এম বজাৰৰ। এইগৰাকী যুৱতীয়ে এই এম বজাৰৰ পৰাই বজাৰ কৰিবলৈ আহি ধন হেৰুওৱাৰ অভিযোগ কৰিছে। ছাত্ৰীগৰাকীৰ অভিযোগ, বেগেজ কাউণ্টাৰত থকা বেগৰ ভিতৰৰ পৰা নোহোৱা হ'ল নগদ ধনৰ লগতে চৰকাৰী নথি পত্ৰ। মোৰ এডমিশ্যন আছিলে, এডমিশ্যন থকাৰ পিছত তাৰপিছত মানে মই মানে পইচা আছিলে মোৰ তাত 1500 টকা, পূৰা 500 টকা তিনিখন পূৰা আছে আৰু থাকিলে মানে আহিছোঁ মই। আহি কিনে তাৰপৰা তাৰপিছত তাতে মানে বেগ কিনিছিলোঁ মই। বেগ কিনি কিনে 500 টকাখনৰ মানে 150 টকা গৈছে, বাকীখিনি আছে। তাৰপিছত আৰু 500 টকা দুখনটো আছেই, 1500 টকা আছিলে নহয়। আহিলোঁ, ইয়াতে আহিছোঁ আৰু। এই বেগটো থৈছোঁ, থৈ কিনে পাৰ্চত মোৰ আইডেণ্টি কাৰ্ড খনো আছিলে আৰু মানে মোৰ মানে 500 টকা দুখনো আছিলে আৰু এই পইচাখিনিও আছিলে। তাৰপিছত 500 টকা, তাৰ পৰা 500 টকাখন এটা উলিয়াই কিনে তোক মই উলিয়াই কিনে তাক দিছোঁ। দি কিনে কৈছোঁ যে মই বেছি বজাৰ নকৰোঁ, 500 টকাখন লৈছোঁ, মই 500 নেলাওঁ এনে কৈছোঁ। মোৰ ঘড়ীটো আছিলে তাত, মানে মই বৰষুণ জিকি আছিলোঁ আমি দুটাই। তাৰপিছত আৰু ঘড়ীটো তেখেতে কৈ তাত থকা ল'ৰাটো কৈছে কি হেৰি ঘড়ীটো লৈ যোৱা এনেকৈ কৈছে, ঘড়ীটো লৈ যোৱা সেইটো 500 টকা নকলে, 500 এনেকৈ কোৱা নাই আৰু। তাৰপিছত আৰু মই মানে সেইকাৰণে 500 থৈ গ'লোঁ। আহি কিনে মানে মই বেগটো লৈ কিনে ইয়াত নাচালোঁ দেই, মই নাচাই কিনে মানে বেগটো পূৰা এই 500 টকাখিনি অলপমান পইচা ৰৈছে 250 টকাতে, তাই তিকু মোক দিছে। দি কিনে তাৰপিছত আৰু কৈছে সেইখিনি মই ওপৰতে ধৰি দিছোঁ, বেগটো ফেলে মই নাচালোঁ, মানে সেইটো এটা বেছি নুখুলিলোঁ আৰু। তাৰপিছত যাই কিনে মানে আৰু তাতে এম বজাৰ চাৰিআলি এম বজাৰত আৰু তাৰপিছত ইয়াৰ পৰা ওলাই যাই মই মানে মোৰ লগৰজনী মানে হেৰি সোমাইছিলে মানে চব্জি দোকানত সোমাইছে, মোৰতো বেগৰটো ককো ওলাই নাই। তাৰপিছত এনেকৈ ওলাই আহি কিনে ক'তো যোৱাই নাই। তাৰপিছত ওলাই আহি কিনে মোৰ লগৰ এজনী কিবা পইচা সুধিছে, সোধোতে মই পাৰ্চটো চাওঁতে মানে পাৰ্চটো নাই, মই মানে বেগটো গোটেই খুলিছিলোঁ, পাৰ্চটো নাই। পাৰ্চটো নিশ্চয় এম বজাৰতো নোহোৱা হ'ব, কাৰণ নহ'লে মানে মোৰ মানে বেগটোৰ পৰা কেনেকৈ নহ'ব, কাৰণ মইতো খোলাই নাই আৰু বেলেগতো যোৱাই নাই মই। তাত চিচি কেমেৰাৰ ভিতৰলৈকে ফুটেজটো মানে চিনি নাপায়, বাহিৰত আছে আৰু, ভিতৰত কি কৰিছে কি কৰা নাই সেইটো একেবাৰে চিনি নাপায়, কাৰণ চিচিটিভি ফুটেজটো মোৰ তাত আছেই। অৱশ্যে জানিব পৰা মতে পাছত ছাত্ৰীগৰাকীৰ হেৰুৱা মানি বেগ উদ্ধাৰ হয় আন এগৰাকী গ্ৰাহকৰ বেগত। ছাত্ৰীগৰাকীৰ অভিযোগ, বেগেজ কাউণ্টাৰৰ সুৰক্ষাৰ দায়িত্বত থকা কৰ্মচাৰীগৰাকীয়ে প্ৰথমে ছাত্ৰীগৰাকীৰ মানি বেগটো চুৰি কৰে যদিও পিছত ধৰা পৰাৰ ভয়ত অন্য এগৰাকী গ্ৰাহকৰ বেগত উক্ত চুৰি বেগটো গোপনে থৈ দিয়ে। কালি আবেলি 3 বজাত মই চাৰিআলিস্থিত এম বজাৰত বজাৰ কৰিবলৈ গ'লোঁ। তাত যিটো বেগ থোৱা কাউণ্টাৰ আছে বাহিৰতে হয়, মই বেগ থ'ব যাওঁতে তাত থকা যিটো ছিকিউৰিটি গাৰ্ড তেওঁ কৈ আছে যে পইচা হৈছে আছে যদি লৈ যাওক। মই কৈছোঁ যে মোৰ পইচা নাই। তাৰপিছত তেওঁ আকৌ কৈছে যে পইচা হৈছে আছে যদি লৈ যাওক। তাৰপিছত মই কৈছোঁ যে মোৰ বেগত আছে পইচা, পাৰ্চত আছে, মোৰ ইয়াতে নাই। তেনেকৈ কৈ মই বজাৰ কৰিব গ'লোঁ। বজাৰ কৰি আহি 15 মিনিটমান আছোঁ ভিতৰত। তাৰপিছত মই আহি মোৰ বেগখন লৈ আহিলোঁ, আহি তেনেকৈয়ে থৈ দিলোঁ বেগখন। তাৰপিছত ঘৰত ৰাতি 8টা বজাত মোৰ ল'ৰাটো, এই তাৰ 10 বছৰ হৈছে, সি বেগখন চালে, চাই ক'লে দেউতা এইটো কাৰ বেগ, মোৰ বেগৰ ভিতৰত এইখন বেগ পালে। মই বোলো আমাৰ নাই নেকি মা, তোমাৰ মাৰ। তাৰপিছত মাক মাকক দেখুৱালে, মাকে কৈছে কি নহয় এইখন মোৰ বেগ নহয়। তাৰপিছত বেগখন খুলি চালোঁ, ইয়াৰ ভিতৰত লাগতিয়াল নথিপত্ৰ অলপ আৰু পইচা অলপ আছে। তাৰপিছত দেখিলোঁ ছোৱালী এজনীৰ, গোপকামুক কলেজৰ ছোৱালী, তাই সেইখন আই কাৰ্ড আৰু তাত থকা যিটো ফোন নম্বৰ, তাত মই ফোন কৰিলোঁ কিন্তু ফোন নম্বৰটো ইনভেলিড দেখাইছে। মই পিছত আকৌ এই কথাটো ফেচবুকত মই পোষ্ট কৰিলোঁ। তাৰপিছত ছোৱালীজনী ফোন কৰিলে, এইখিনি কথা এম বজাৰত হৈছে, বেগৰ ভিতৰতে আছিলে, মোৰ বেগটো মোৰ বেগৰ ভিতৰত সোমাই ধৰিছে, মই কিন্তু গম নাপাওঁ। মই তাত চোৱাও নাই আৰু চোৱাৰ প্ৰয়োজনো নাই। তাৰপিছত ৰাতি কিন্তু মোৰ ল'ৰাটোৱে চালে, চাই দেখা পালে ছিকিউৰিটি থাকে হয়। এতিয়া প্ৰশ্ন হয়, সুৰক্ষা কৰ্মী থকাৰ পিছতো বেগেজ কাউণ্টাৰত সুৰক্ষিত নহয় নেকি আপোনাৰ বেগ? কমলপুৰৰ পৰা তৃষ্ণা বৈশ্যৰ ৰিপৰ্ট, টাইমিক।